হেল্ল' দোস্ত, কি খবৰ আপোনালোকৰ? মই ৰাজু, আপোনালোকে চাই আছে ৰাজু কি আনবক্সিং। বন্ধুসকল, আজি 3টা পাৰ্চেল আহিছে মোৰ তাত। এটা আহিছে চপচিৰ পৰা আৰু 2টা আহিছে শ্বপিৰ পৰা। এটা এটাকৈ আনবক্সিং কৰি আপোনালোকক দেখুৱাই আছোঁ বাৰু। প্ৰথমে ইয়াকে আনবক্সিং কৰোঁ। ইয়াত কি আহিছে ময়ো নাজানো, বহুত দিন হ'ল ন অৰ্ডাৰ কৰা, আজি আহিছে। আচ্ছা, ইয়াত এখন মেমৰি কাৰ্ড আহিছে 4GB ৰেমৰ। আজি নুখুলোঁ বাৰু, পিছত খুলিম। এতিয়া থৈ দিওঁ ছাইডত। 2 নম্বৰ পাৰ্চেলটো খোলোঁ। ইয়াৰ প্ৰাইচটো কৈ দিওঁ আপোনালোকক। ইয়াৰ প্ৰাইচটো হ'ল কিমান জানো ইয়াৰ প্ৰাইচটো। আচ্ছা, ইয়াৰ প্ৰাইচটো হ'ল 423 টকা। খুলি দেখুৱাই আছোঁ আপোনালোকক কিনো আহিছে ইয়াত। এইটো এটা চাৰ্ট হয়। বন্ধুসকল, আপোনালোকেও যদি মোৰ নিচিনা আপোনালোকে কম দামত শ্বপিং কৰিম বুলি ভাবিছে, তেতিয়াহ'লে 2টা এপ্লিকেশ্যনৰ লিংক ডেছক্ৰিপশ্যনত পাই যাব। আপোনালোকে তাৰ পৰা ডাউনলোড কৰি আপোনালোকে চেক আউট কৰিব পাৰিব। বহুত কম দামত পাব আপোনালোকে। 5 টকাৰ পৰা চুৰু আছে। চাৰ্টটো কোৱালিটি ভালেই আহিছে বাৰু, ইমান বেয়াও নহয়। তিন নম্বৰ পাৰ্চেলটো খুলিম এতিয়া মই। ইয়াৰ প্ৰাইচটো হ'ল 127 টকা। 2টা টি চাৰ্ট আহিছে ইয়াত, মানে 2টা স্পৰ্টিং আহিছে। ইয়াক খুলি আপোনালোকক দেখুৱাই আছোঁ। টি চাৰ্টটো হ'ল নীলা ৰঙৰ। বন্ধুসকল, ভিডিঅ'টো অলপো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল পে ছেট কৰি দিব।